গুড মর্নিং ফ্রেন্ডস, ওয়েলকাম টু নর্থ ইষ্ট হেৰিটেজ। মই বৰ্তমান আছোঁ আমাৰ নামঘৰত আমেৰিগো 10 মাইলৰ সন্মুখত। অসমীয়া সমাজ জীৱনৰ আটাইতকৈ পবিত্ৰ ভাদ মাহৰ আজি প্ৰথমটো দিন। মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱ, মহাপুৰুষ শ্ৰী শ্ৰী মাধৱদেৱৰ তিৰুভাৱৰ তিথি আৰু ভগৱান শ্ৰীকৃষ্ণৰ জন্মাষ্টমী, নন্দোৎসৱ আদি বিভিন্ন তিথি মহোৎসৱৰ সমাহাৰে পবিত্ৰ ভাদ মাহটো সকলোৰে আদৰৰ। আজি আমি সকলোবিলাক ইয়াত গোট খাই ভগৱানৰ ওচৰত প্ৰাৰ্থনা কৰাই আগবঢ়াই অলপ কীৰ্তন পাঠ লগতে নামৰ ব্যৱস্থা কৰা হৈছে। তাৰে কিছু অংশ মই আপোনালোকক দেখুৱাবৰ কাৰণে চেষ্টা কৰিছোঁ। আহক আমি একেলগে ভিডিঅ'টো উপভোগ কৰোঁ।